সিন্ডিকেট রাজক লৈ গুৱাহাটীৰ আৱৰ্ত ভৱনত গোপন বৈঠক গৃহ বিভাগৰ। অসম আৰক্ষী বন পৰিবহণ বিত্ত আৰু কৰ বিভাগৰ মুৰব্বীৰে গোপন বৈঠকত বহিল গৃহ বিভাগৰ অতিৰিক্ত মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত হোৱা এই বৈঠকত সিন্ডিকেট ৰাজৰ কথা অস্বীকাৰ প্ৰতিটো বিভাগৰ মুৰব্বী। মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা চলিছে ৰাজ্যত সিন্ডিকেট ৰাজ, এই অভিযোগ কৰিছিল আনোৱাৰ হুছেইন লস্কৰে। অসমখন পুলিচ ডিপাৰ্টমেণ্ট হোম ডিপাৰ্টমেণ্টটো চলাই আছে, তেওঁৰ জৰিয়তে চব ৰাইজে কৈ আছে ইনষ্ট্ৰাকশ্যন কিবা হ'লে কাশ্যপৰ নামটোৱে ওলায়। কেৱল ইমানেই নহয়, কয়লা, চুপাৰি, বালি, মাছ মাংসত চিণ্ডিকেটৰ অভিযোগ বহু দল সংগঠনেও উৎথাপন কৰি আছে। DY365ও বৰ্তমানৰ চৰকাৰৰ দিনত চলা বহুকেইটা চিণ্ডিকেটৰ কথা উদঙাই দিছিল। বিজেপিৰ বিধায়কো এই সিন্ডিকেটত জড়িত থকাৰ অভিযোগ উত্থাপিত হৈছে। এম এল এবিলাকে মোৰ লগত চিঞৰিছিলে আগতে এছেম্বলিত, বাহিৰত ভিতৰত এছ পিবিলাকে পইচা খাই আছে, আজি আকৌ তেওঁলোকৰে নাম উল্টাকে আহি আছে। মোৰ তাত ভিডিঅ' এটা আহিছে বাহাৰুদ্দিন আহমেদৰ, সেই ভিডিঅ'টো দেখা পাই মই দেখিছোঁ সেই এম এল এবিলাকৰ নাম আহিছে, ডাঙৰ ডাঙৰ মানুহৰ নাম আহিছে, সেইবোৰ নাম কেনেকুৱা আহে। এনে বহু অভিযোগৰ পাছতেই মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আজি 1 মে'ৰ চৰকাৰী বন্ধৰ দিনটোত গোপন বৈঠক বহিল ৰাজ্যৰ শীৰ্ষ মুৰব্বীৰ। গৃহ বিভাগৰ অতিৰিক্ত মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণৰ সভাপতিত্বত অনুষ্ঠিত এই বৈঠকত উপস্থিত থাকে পৰিবহণ বিভাগৰ প্ৰধান সচিব বিশ্বৰঞ্জন সমল, উপস্থিত থাকে পৰিবহণ আয়ুক্ত বীৰেন্দ্ৰ মিত্তাল, আৰক্ষী সঞ্চালক প্ৰধান কুল শইকীয়া, IGP SB হিৰেণনাথ, বিত্ত আৰু কৰ বিভাগৰ প্ৰধান সচিব সমীৰ সিন্হাও উপস্থিত, বন বিভাগৰ হৈ উপস্থিত থাকে মুখ্য বন সংৰক্ষক AM সিংহ। তাৎপৰ্যপূৰ্ণ কথাটো হ'ল, এই বৈঠকত কোনো এটা বিভাগতে চিণ্ডিকেট চলা নাই বুলি প্ৰকাশ কৰে প্ৰতিটো বিভাগৰ মুৰব্বীসকলে। তাৰ পিছতো অৱশ্যে অতিৰিক্ত মুখ্য সচিব সঞ্জয় কৃষ্ণই সকলো বিভাগক সকলো অভিযোগ সন্দৰ্ভত ব্যৱস্থা ল'বলৈ নিৰ্দেশ জাৰি কৰে। এই বৈঠকৰ দিনাই পুনৰ বিধায়ক আনোৱাৰ হুছেইন লস্কৰে চিণ্ডিকেটৰ বিৰুদ্ধে তেওঁৰ হাতত তথ্য থকা বুলি দাবী কৰে। মোৰ তাত ডকুমেণ্টহে আছে, ডকুমেণ্টটো মই কোৰ্টত প্ৰডিউচ কৰিম, মোৰ তাত বিনা ডকুমেণ্টত মই কথা পতা নাই, আৰু ডকুমেণ্টবিলাক ওলাই দিম যেতিয়া অসমৰ ৰাইজে গম পাই যাব। মঙলবাৰেও একেই পদ্ধতিৰে চিণ্ডিকেট চলাৰ কথা প্ৰকাশ কৰে বিধায়কজনে। যোৱাকালি 290 গাড়ী গৈছে, মই এছপিক দিছোঁ 11-12 গাড়ীৰ নাম্বাৰ আছে মোৰ তাত, আৰু মই এছপিক ফৰৱাৰ্ড কৰিছোঁ, যোৱা ৰাতি গৈছে, এইটো কয়লা চিণ্ডিকেট গৈ আছে বাংলাদেশ। কেমেৰা পাৰ্চন জিতু তালুকদাৰ আৰু ধ্ৰুৱজ্যোতি দাসৰ সৈতে মাধৱ দাস আৰু মনগু স্বামীৰ ৰিপৰ্ট, DY365।